ঈশ্বৰৰ পদূলিত একাকাশ আন্ধাৰ, কবি পল্লৱী মেধি। Doesn't he cry his lungs out? Dukhan hat bisaro hoydo murai nohole pitai mur kobalot eta zuna kidibo angole dhori moy ham damar ham thopuk thapak khusla অথবা ডিঙিত ধরি যাচিম আদর নোয়াব ধুয়াব মোর আলফুল খরে যেটা মই কলকলায় মাতলাম দোকানত মোর সুমা কিনি আইর মরম ময় আর পিতায় হপি কিন্তু আন্ধারর কোনোবা গলিত হেরুয়ালো মই ঘৰ, মোৰ বাৰী, মোৰ সূতাল, মোৰ পদূলি, বিছনাৰ শিতানত মোৰ আই আছিল, পিৰালিত পিতাই, সূতালৰ একোণত মোৰ ককাই, দেৱালত অঁকা আছিল মোৰ জন্ম শৈশৱ, বতাহত ওলমি আছিল মোৰ হাজাৰটা মৰমৰ নাম, আৰু মোৰ কইনাডৰাৰ বাকচটো হয়তো পৰি আহিল কৰবাত, আৰু মোৰ দুখৰীয়া কাপোৰৰ টোপোলাটো হৰিহৰ গাৰুটোত মোৰ আলফুলীয়া টোপনিটো থাকি আহিল আইৰ পিয়াহত মোৰ ভৰা মনটো এতিয়াও চুনকৰে আছো মই তিৰ বিৰ কৈ বিচাৰি আছো চাৰিহাল আপোন চকু দুটা মৰমৰ মাত শুন মই হিয়া ঢাকুৰি কান্দিব জনা নাই কবও পৰা নাই অলপ উম লাগে মৰমৰ অলপ সাহস জীৱনৰ এটা আলিংগন সাহসৰ ইয়াতে মোৰ ঘৰ আছিল মোৰ আবদাৰ মানি লোৱা চাৰিহাল চকু আছিল দুখন হাত বিচাৰো আৰু বিচাৰো আইৰ কোলাৰ মৰম ইয়াতেই মোৰ ঘৰ আছিল ঈশ্বৰৰ পদূলিত একাকাশ আন্ধাৰ